দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি কা বিৰোধী আন্দোলনক লৈ পুনৰ হৰপ মুখ্যমন্ত্ৰী কা শহীদ দিবসৰ দিনা চৰকাৰে পালন কৰিব প্ৰতাৰণা দিবস হাজত এই ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কাৰ জৰিয়তে অসমত মাত্ৰ এজন লোকে নাগৰিকত্ব লাভ কৰাত আন্দোলনকাৰী প্ৰত্যাহ্বান মুখ্যমন্ত্ৰী YBY কেলেংকাৰী গুছৰ CID কৰ্পণ অতি শীঘ্ৰে CID মুকলি কৰিব এটা হেল্পলাইন নম্বৰ ভুক্তভোগী অভিযোগ দিব পাৰিব হেল্পলাইন নম্বৰ যোগে বুধবাৰে এই কথা জনালে DGP জিপিসি YBY লুণ্ঠনৰ মূল খলনায়ক মিঠিংগা নাৰ্জাৰী নেতৃত্বতে উত্তৰ আৰু নামনি অসমত YBY নামত চলিছিল লুণ্ঠন আনহাতে YBY এপৰ বিৰুদ্ধে জুন মাহতে এজন লোকে এজাহাৰ দাখিল কৰিছিল যদিও ক্ৰাইম ব্ৰাঞ্চে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে অসমত ভয়ংকৰ জাল পাতিছিল অনলাইন ট্ৰেডিং এপ YBY অসমত 15 লাখ লোকে YBY-ত ধন খটুৱাইছিল বুলি প্ৰকাশ কৰিছিল খুদ YBY কৰ্তৃপক্ষই YBY বন্ধ হোৱাৰ পিছতে ৰাজ্যত এটা এটাকৈ পোহৰলৈ আহিছে অনলাইন যোগে লুণ্ঠনৰ এপ এবাৰ YBY-ত বিজেপি নেতা জড়িতৰ অভিযোগ উত্থাপিত হৈছে বৰ্তমান পলাতক হৈ আছে ঢেকিয়াজুলিৰ শ্যাম স্বৰ্গীয়াৰী নামৰ শোণিতপুৰ জিলা বিজেপিৰ কাৰ্যনিৰ্বাহক সদস্য YBY-ত বহু লোকৰ ধন বিনিয়োগ কৰাইছিল বিজেপি নেতাগৰাকীয়ে YBY এপ বন্ধ হোৱা বুলি অৱগত হোৱাৰ পিছতে ভুক্তভোগীয়ে বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰী ঘৰ ঘেৰাও কৰিছিল তাৰ পিছতে ভুক্তভোগীগৰাকীক বিচাৰি পোৱা নাছিল আৰু এই ঘটনাৰ পিছতে পলাতক হৈ আছে বিজেপি নেতাগৰাকী আনকি বিজেপি নেতা শ্যাম স্বৰ্গীয়াৰীক ফোনটো যোগাযোগ কৰিব পৰা নাই যাৰ ফলত এতিয়া ধন খটুৱাই সৰ্বশ্ৰান্ত হৈ পৰিছে সকলো YBY-ৰ পাছত আন এটা ভাৰ্চুৱেল ট্ৰেডিং এপ বিক্সিনে উপভোক্তাৰ বাবে বন্ধ কৰিছে টকা উলিওৱাৰ সুবিধা ইয়াৰ উপৰিও ৰাজ্যৰ CFL বিগ বি গোল্ড কইন এম্পায়াৰৰ দৰে অনলাইন এপ আছে YBY বিক্সিনৰ পিছত এবাৰ পোহৰলৈ আহিছে আন এটা ট্ৰেডিং এপ FKB নামৰ ট্ৰেডিং এপৰ জৰিয়তে শোণিতপুৰ জিলাৰ বিভিন্ন অঞ্চলত লুণ্ঠন অব্যাহত আছে বহুলোকে ধন বিনিয়োগ কৰাৰ পিছতে বিগত দুটা দিনে ধন উলিয়াব পৰা নাই বিক্সিন আৰু FKB ট্ৰেডিং এপত অসমত খাটি খোৱা লোকৰ ধন কৌশলেৰে লুটি চীনলৈ প্ৰেৰণ কৰাৰ সন্দেহ প্ৰায় 3 মাহত কোটি কোটি টকা লুণ্ঠন কৰিছে এই YBY অনলাইন ট্ৰেডিং এপটোৱে YBY-ৰ পাছত আন এটা ভাৰ্চুৱেল ট্ৰেডিং এপ বিক্সিনে উপভোক্তাৰ বাবে বন্ধ কৰিছে টকা উলিওৱাৰ সুবিধা এপৰ ইতিমধ্যে YBY ট্ৰেডিং এপৰ বিৰুদ্ধে CIDয়ে গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে YBY ট্ৰেডিং মূলতঃ হ'ল দৈনিক উপাৰ্জন কৰা এটা এপ দেশৰ চুকে কোণে প্ৰচলিত হৈ আহিছে এই YBY এপটো টকা উলিয়াবলৈ KYC নামত গ্ৰাহকৰ পৰা 6,000 টকা বিচৰাতহে কেনা লাগিছে 12 আগষ্টৰ ভিতৰত KYC নামত ধন জমা দিবলৈ নিৰ্দেশ জাৰি কৰাৰ পিছতে হাহাকাৰ লাগিছে গ্ৰাহকৰ মাজত KYC নকৰিলে জমা ধন গ্ৰাহকে লাভ নকৰাৰ জাননী ইতিমধ্যে বহু গ্ৰাহকে ধন হেৰুৱাৰ ভয়ত KYCৰ নামত জমা দিলে 6,000 টকা বৰ্তমান YBY এপ হোল্ড হৈ আছে যাৰ ফলত এতিয়া হাহাকাৰ লাগিছে গ্ৰাহকৰ মাজত বৰ্তমান KYC জমা লোৱাটোও বন্ধ কৰি দিছে এপটোৱে চৰকাৰী স্বীকৃতিপ্ৰাপ্ত নাছিল এই প্ৰবঞ্চনাৰ জাল পেলোৱা এপটো 90 দিনত কেইবাশ কোটি টকা অসমত লুণ্ঠন চলাই সম্প্ৰতি নিষ্ক্ৰিয় হৈ আছে এই অনলাইন এপটো পাকিস্তানৰ স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাই ৰাইজৰ ৰোষত পৰিল এগৰাকী স্বাস্থ্যকৰ্মী তামোলপুৰ খণ্ড প্ৰাথমিক চিকিৎসা কেন্দ্ৰৰ অধীনৰ কালাকুচি ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত কৰ্মৰত নাৰ্ছ আনোৱাৰা খাতুনে বুধবাৰে পুৱাৰ ভাগত নিজৰ হোৱাটছএপ ষ্টেটাছত পাকিস্তানৰ স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰে হোৱাটছএপ ষ্টেটাছটো মোবাইলত প্ৰচাৰ হোৱাৰ পাছতে ৰাইজৰ মাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় লগে লগে স্থানীয় ৰাইজ আৰু বিভিন্ন দল সংগঠনে কালাকুচি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত উপস্থিত হয় আৰু নাৰ্ছগৰাকীৰ এনে কাৰ্যৰ বিৰুদ্ধে জাঙৰ খাই উঠে এই বিতৰ্কিত খবৰ লাভ কৰা পাছত তামোলপুৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ নাৰ্ছগৰাকীক থানালৈ আনি ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰে আৰু এই সন্দৰ্ভত দল সংগঠনে নাৰ্ছ আনোৱাৰা খাতুনৰ ওপৰত আইনগত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে কটন বিশ্ববিদ্যালয়ত নিশা মাৰপিটৰ ঘটনা SNBC হোষ্টেলৰ সুৰক্ষাকৰ্মীক প্ৰহাৰ কৰে 2 যুৱকে মদ খাবলৈ নিদিয়াৰ বাবে সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতাক মাৰপিট কৰাৰ অভিযোগ 2 ছাত্ৰৰ বিৰুদ্ধে SNBC হোষ্টেলৰ ৰঞ্জন গোহাঁই আৰু আন এজন যুৱকৰ বিৰুদ্ধে এই অভিযোগ বুধবাৰে নিশা দায়িত্বত আছিল সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতা সুৰক্ষাকৰ্মীজনৰ সন্মুখতে মদৰ বটল উলিয়াই মদ খাবলৈ লৈছিল অভিযুক্ত ৰঞ্জন গোহাঁই নামৰ যুৱকজনে সুৰক্ষাকৰ্মী পূৰ্বজ্যোতি কলিতাই বাধা দিবলৈ যাওঁতে বেয়াকৈ প্ৰহাৰ কৰে ৰঞ্জন গোহাঁই ফালি দিয়ে সুৰক্ষাকৰ্মীজনে পৰিধান কৰি থকা পোছাক ইতিমধ্যে পাণবজাৰ থানাত গোচৰ দাখিল কৰা হৈছে পূৰ্বেও ৰঞ্জন গোহাঁইৰ বিৰুদ্ধে পাণবজাৰ থানাত কেইবাটাও গোচৰ আছে শিৱসাগৰত ৰাষ্ট্ৰীয় পাঞ্জা খেলুৱৈ জিমি দাসক 3 বহিৰাগত ব্যৱসায়ীয়ে গুৰলা গুৰুকৈ প্ৰহাৰ কৰা ঘটনাক লৈ আজিৰ দিনটোতো পৰিস্থিতি উত্তপ্ত হৈ আছে বুধবাৰে ৰাজপথ অৱৰোধ কৰি প্ৰতিবাদ বিভিন্ন দল সংগঠনৰ 3 অভিযুক্তৰ ঘৰৰ চৌহদত প্ৰৱেশ কৰিও প্ৰতিবাদ পাঞ্জা খেলুৱৈ জিমি দাসক প্ৰহাৰ কৰা মূল অভিযুক্ত অৰুণ লাহতি আৰু তৰুণ লাহতিক এই পৰ্যন্ত গ্ৰেপ্তাৰ নকৰা তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে বিভিন্ন জাতীয় দল সংগঠনে ৰাজপথত গুণ্ডাগিৰি কৰি এগৰাকী খেলুৱৈক প্ৰহাৰ কৰাৰ পিছতো আৰক্ষীয়ে অভিযুক্ত গ্ৰেপ্তাৰ নকৰাটো কেতিয়াও সহ্য কৰা নহ'ব বুলি হুংকাৰ দিলে দল সংগঠনে তিতাবৰৰ ৰাজপথত আৰক্ষী জোৱানৰ বাইক ষ্টাণ্ট মঙলবাৰে নিশা যান বাহন আৰক্ষীৰ সৈতে হতাহতি একাংশ আৰক্ষী জোৱানৰ ৰাজপথত বগৰাই বগৰাই প্ৰহাৰ ছাত্ৰ নেতাক উল্লেখযোগ্য যে তিতাবৰত নিশা নাকা তালাচীত থকা যান বাহন আৰক্ষীৰে হতাহতিত লিপ্ত হয় একাংশ আৰক্ষী জোৱান
হাজোর হাবলাঘাট চাঞ্চল্যকর অপহরণ ঘটনা প্রথমে মারধর আর তার পিছত মুখত হোপা দি নবম শ্রেণীর ছাত্রক অপহরণ যুবিতর দল কিশোরীগড়ীর ঘরের চৌহদত পূর্বরে খাপ পিটি রয়ে আছে যুবিতর দলট দীর্ঘদিন ধরে কিশোরীগড়ীর বিদ্যালয়ে অহা যাওয়ার পথত আমনি করে আসছিল আমিনুল আলী নামের এজন যুবকে এই বিষয়ে কিশোরীগড়ীর পিতৃয়ে যুবকজনের অভিভাবক কেবাবারও অভিযোগ দিয়েছিল যদিও পরিয়ালের লোকে এই সন্দর্ভত কোনো ব্যবস্থা গ্রহণ করা নাছিল যুবকজনের উপর মঙ্গলবারে নিশা আন দুই বন্ধুরে মিলি আমিনুলে ঘরের প্রায় অপহরণ করে কিশোরীগড়ীর পরবর্তী সময় আমিনুলের ঘরের পর কিশোরীগড়ীর পরিয়ালের লোকে উদ্ধার করবলে সক্ষম হয় ইতিমধ্যে ঘটনা সন্দর্ভত তিনি অভিযুক্তর বিরুদ্ধে হাজু থানাত এজাহার দাখিল করেছে পরিয়ালটোয়ে শিবসাগরত ভ্যান চালকক প্রহার সি আর পি এফর জওয়ানর কিশোর বড়া নামের এজন চালকক প্রহার সি আর পি এফ জওয়ান সুনীল পাণ্ডের বিরুদ্ধে প্রহার করার অভিযোগ জওয়ানজনের সন্তানক স্কুল ভ্যানত নিব নোৱাৰিব বুলি কোৱাৰ বাবে প্রহার সুনীল পাণ্ডের প্রহারত শরীর কেবা স্থানতো আঘাতপ্রাপ্ত হয়েছে চালক কিশোর বড়া কলকাতার চিকিৎসক ধর্ষণ হত্যাকাণ্ডক লৈ দেশজুড়ি চিকিৎসকর প্রতিবাদ অব্যাহত স্বাধীনতা দিবসের প্রাক নিশা কলকাতার রাজপথত এদল মহিলায় প্রতিবাদ সাব্যস্ত করবলে সাজু হয়েছে স্বাধীনতার প্রশ্নে কলকাতা প্রেসিডেন্সি বিশ্ববিদ্যালয়ের সোসিওলজি বিভাগের গবেষক রিমঝিম সিনহাই 14 আগস্টের নিশা প্রতিবাদত বহার সিদ্ধান্ত ফেসবুক লাইভ যোগে প্রকাশ করেছে রিমঝিমর ফেসবুক পোস্ট সম্প্রতি ভাইরাল হয়েছে কলকাতার চিকিৎসক হত্যা ধর্ষণের কাণ্ডক লৈ দেশজুড়ি চিকিৎসকর প্রতিবাদের মাজতে কলকাতা উচ্চ ন্যায়ালয়ের গুরুত্বপূর্ণ নির্দেশ সাধারণজনের আইন শৃঙ্খলার প্রতি আস্থা অটুট রাখার বাবে কলকাতা উচ্চ ন্যায়ালয়ে কলকাতার চিকিৎসক হত্যা ধর্ষণের গোচর সিবিআইক দিবলে নির্দেশ দিছে 14 আগস্টর পুয়ার ভিতরতে গোচর হস্তান্তর করবলে মঙ্গলবারে নির্দেশ দিয়ে কলকাতা উচ্চ ন্যায়ালয়ে কলকাতা উচ্চ ন্যায়ালয়ে আঙুলিয়াই দিলে আরক্ষীর তদন্ত গাফিলতি মুখ্য ন্যায়াধীশ টি এস শিবগণনম আর ন্যায়াধীশ হিরণময় ভট্টাচার্যর বিচারপীঠে কলে কলকাতা আরক্ষীর তদন্ত গুরুত্বপূর্ণ অগ্রগতি লাভ নাই করা লক্ষণীয়ভাবে ঘটনার পাছতে ইতিমধ্যে অধ্যক্ষর পদত্যাগ করেছে একে সময়তে কলকাতা উচ্চ ন্যায়ালয়ে বিদায়ী অধ্যক্ষক দীঘলীয়া ছুটির নির্দেশ দিয়েছে 15 দিনের ছুটির নির্দেশ দিয়ার পরবর্তী জাননী নিদিয়ালেকে পুনের কর্তব্য যোগদান নকরিবলেও তেওঁক নির্দেশ জারি করা হয়েছে কলকাতার চিকিৎসক হত্যা ধর্ষণের কাণ্ড ঘটনার পাছতে অধ্যক্ষর পদ এড়িছিল অধ্যক্ষ সন্দীপ ঘোষে সন্দীপ ঘোষের পদত্যাগ পত্র আর নতুন অধ্যক্ষর নিযুক্তি পত্র আদালত জমা দিয়ার নির্দেশ দিয়ে আদালতে অধ্যক্ষ আর মহাবিদ্যালয় কর্তৃপক্ষ গোচর রুজু নকরা ডাঙর ভুল আছে বলে কয় এসএমসিএইচ কর্তৃপক্ষ জারি করা বিতর্কিত পরামর্শবলী বাতিল করে মুখ্যমন্ত্রীর কার্যালয় কলকাতার আরজি কোর কাণ্ডর পিছতে এসএমসিএইচ কর্তৃপক্ষ জারি করেছিল পরামর্শবলী মহিলা চিকিৎসক কর্মচারীর বাবে মঙ্গলবারে প্রকাশ করেছিল বিতর্কিত পরামর্শবলী বুধবারে মুখ্যমন্ত্রীর কার্যালয় বাতিল করেছে পরামর্শবলী জিএমসিএইচর সম্মুখত চিকিৎসকর উত্তাল প্রতিবাদ কলকাতার আরজে কর মেডিকেল কলেজের ঘটনার বিরুদ্ধে চিকিৎসক সকলে সাব্যস্ত করে তীব্র প্রতিবাদ মহিলা চিকিৎসকর সুরক্ষা নিশ্চিত করার দাবি প্রতিবাদকারী আরজে কর মেডিকেলর ঘটনাত জড়িত দোষী কঠোর শাস্তির দাবি শিলচরের বিশ্ববিদ্যালয়ের ভয়ঙ্কর ঘটনা আইন বিভাগের অধ্যাপকের বিরুদ্ধে যৌন আতিশায্যর অভিযোগ অভিযুক্ত অধ্যাপক বিশ্বজিৎ দাসক আটক আইন বিভাগের এগারী ছাত্রীক যৌন নির্যাতন চলার অভিযোগ গুৱাহাটী মহানগরীর বারত পুনের মারপিটর ঘটনা খ্রিস্টান বস্তি প্লে গার্ল নামের বারত মঙ্গলবারে নিশা মারপিটর ঘটনা সংঘটিত হয় বার স্বত্বাধিকারী আর ম্যানেজারে কর্মচারীক মারধর করার অভিযোগ কর্মচারী কেবা মাহ দরমহা নিদিয়ার অভিযোগ স্বত্বাধিকারীর বিরুদ্ধে লক্ষিমপুরের দ্বিতীয় বঙালমারালে পরিণত গুৱাহাটী মহানগরী নকল ফোনের ঘাটিলে পরিণত হয়েছে গুৱাহাটী বিগত ছমাহত গুৱাহাটীত আরক্ষী অভিযান চলায় মহানগরীর প্রায় জব্দ করেছে 16 কিলোগ্রাম নকল ফোন 20 লাখ নকল টাকা 6টা নকল টাকা প্রস্তুত করা মেশিন সাই আর এন এস একাডেমির ছাত্রক প্রহার সঞ্চালক দুলাল তালুকদারের বিরুদ্ধে প্রহারের অভিযোগ বিদ্যালয়ের মাচুল দিয়াক লৈ ছাত্রক প্রহারের অভিযোগ দুলাল তালুকদারের প্রহারত আহত হয়েছে 17 বছরের ছাত্রগী সঞ্চালক দুলাল তালুকদারের বিরুদ্ধে গোচর রুজু গুৱাহাটীর রজাদুয়ারর ব্রহ্মপুত্রত এটা মৃতদেহ উদ্ধার হয়েছে গামোচা পরিহিত অর্ধ উলঙ্গ মৃতদেহটি রজাদুয়ার পারঘাটর জাহাজের কর্মচারী উঠি অহা প্রত্যক্ষ করেছে এই পর্যন্ত আরক্ষী উদ্ধার করবা নাই উঠি যাওয়া মৃতদেহটি বা খুদ আরক্ষীর শীর্ষ পর্যায়ের বিষয়ে প্রার্থী প্রাললে উদ্ঘোষ নলবাৰী বৰঝাৰত থকা প্রথম অসম বিশেষ সংরক্ষণ বাহিনীর অধিনায়কর ধন সংগ্রহের দৃশ্য ভাইরাল হয়েছে অন ক্যামেরা প্রার্থীর পর টকার বান্দিল ললে অধিনায়কজন নলবাৰীত আরক্ষী সেনাবাহিনীর নিযুক্তি নামত বৃহৎ জালিয়াতি পোহরলে আহিছে 27 জন জওয়ানের পর 54,000 টাকা উদ্ঘোষ ললে শীর্ষ আরক্ষী বিষয়াগুলি কার্যালয়ের ভিতরতে অধিনায়কজনে উদ্ঘোষ লওয়ার দৃশ্য ক্যামেরাত বন্দী হয়েছে নুমলীগড় নগরাঞ্চলত বিদ্যুৎস্পৃষ্ট হয়ে মৃত্যু হওয়া বন্যহস্তি গোপনে সমাধিষ্ট করা ঘটনার 25 দিন উকলিল কিন্তু এই পর্যন্ত বন বিভাগে গ্রেপ্তার করা নাই এই ঘটনার মূল অভিযুক্ত ইলেকট্রিক্যাল ইঞ্জিনিয়ার মোজামিল হুসেন সহ আন এজনক রহাত বিগত 5 দিন ধরে সন্ধানহীন এগারী মহিলা রহার শিরমলার কাবেরী বড়ো দাস নামের মহিলাগী শনিবারের সন্ধানহীন হয়ে আছে সন্তানক স্কুললে থবলে যাওয়ার পাছরের সন্ধানহীন হয়ে আছে মহিলাগী ঘটনা সন্দর্ভত আমসৈ আরক্ষী চকীত এজাহার দাখিল করেছে পরিয়ালের লোকের
বুধবাৰে অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী তথা প্ৰথম অসমীয়া ৰাজ্যপাল বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি উন্মোচন বুধবাৰে হাজুৰ ভৰালী টোলস্থিত নিজ বাসভৱনত বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি উন্মোচন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যখনত নতুনকৈ দিয়া হ'ব 50,000 নিযুক্তি পূৰ্বৰ দৰে সম্পূৰ্ণ নিকা আৰু স্বচ্ছতাৰে হ'ব নিযুক্তিকৰণ ইতিমধ্যে 3.5 বছৰত 1,00,000 নিযুক্তি সম্পূৰ্ণ হৈছে এটকাও নিদিয়াকৈ দৰিদ্ৰ আৰু মধ্যবিত্ত লোকৰ সন্তানে চাকৰি পাইছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে নিযুক্তিৰ সমান্তৰালকৈ বদলিকৰণ সন্দৰ্ভতো স্বচ্ছতা অনাৰ চেষ্টা কৰিছে ৰাজ্য চৰকাৰে 2 অক্টোবৰত বদলিকৰণ সন্দৰ্ভত মুকলি কৰা হ'ব এটা পৰ্টেল পৰ্টেলৰ জৰিয়তে বদলিৰ আবেদন কৰিব পাৰিব কৰ্মচাৰী ফেচবুক লাইভযোগে এই কথা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীবাসীৰ বাবে ভাল খবৰ 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব বসুন্ধৰা মিছন বসুন্ধৰা 3 বসুন্ধৰা 3ত মহানগৰবাসীৰ বাবে বিশেষ পদক্ষেপ গুৱাহাটীবাসী লোকৰ বাবে হ্ৰাস পাব মাটি প্ৰিমিয়াম মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনালে এই কথা তাৰ অধীনত অসমৰ নাগৰিকত্ব পালে বিদেশীয়ে প্ৰথমগৰাকী অবৈধ বাংলাদেশীক নাগৰিকত্ব প্ৰদান কৰা হ'ল অসমত দুলন দাস নামৰ ব্যক্তিজনক প্ৰদান কৰা হৈছে নাগৰিকত্ব যোৰহাট শিশু পৰ্যবেক্ষণ গৃহত অঘটন লিচুবাৰী শিশু পৰ্যবেক্ষণ গৃহৰ 13 কিশোৰ এইচ আই ভিত আক্ৰান্ত হৈছে শিশু পৰ্যবেক্ষণ গৃহটোত আছে 16খন জিলাৰ 77গৰাকী কিশোৰ বুধবাৰে এই তথ্য সদৰি কৰিছে যোৰহাট জিলা স্বাস্থ্য বিভাগে মূলত ড্ৰাগছ আসক্ত কিশোৰৰ দেহত ধৰা পৰিছে এইচ আই ভিৰ সংক্ৰমণ কৃত্ৰিম মানৰ পিছত এবাৰ গুৱাহাটী মহানগৰীৰ বিধ্বস্ত পথে জ্বলা কলা খুৱাইছে মহানগৰবাসী মহানগৰীৰ প্ৰায়ভাগ পথে এতিয়া বিধ্বস্ত ৰূপ লৈছে বিশেষকৈ পানীৰ পাইপ গেছ পাইপ ফুটাৰ নামত যধে মধে পথ খন্দাৰ ফলত বিধ্বস্ত ৰূপ লৈছে প্ৰায়ভাগ পথ মহানগৰীত দেখা হ'লে জে চি বি লৈ পথ খন্দাৰ প্ৰতিযোগিতাত নামিছে ঠিকাদাৰী সংস্থা কিন্তু পথ খন্দাৰ পিছতে পথটো মেৰামতি কৰাত কোনো গুৰুত্ব নাই পকী পথ খন্দাৰ পিছতে কিছু ঠাইত গাঁতত মাটি জাপিয়ে দায়িত্ব সামৰাৰ অভিযোগ আনহাতে একাংশ পথত 12 মাহে পানী জমা হৈ থকাৰ বাবে যাতায়াতৰ নামত জমৰ যাতনা ভোগ কৰিবলগীয়া হৈছে গুৱাহাটী মহানগৰবাসীয়ে আনহাতে উন্মুক্ত নলায়ো বিপদত পেলাইছে মহানগৰবাসী বঙাইগাঁও উপনিৰ্বাচনত অগপৰ প্ৰাৰ্থী কোন হ'ব তাকে লৈ এতিয়া অব্যাহত আছে গুণাগথা এই ক্ষেত্ৰত সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰীৰ নামো প্ৰাৰ্থিত্ব প্ৰত্যাশী হিচাপে চৰ্চিত হৈছে কিন্তু এই সন্দৰ্ভত অজ্ঞতা প্ৰকাশ কৰি দলৰ প্ৰাৰ্থী বাছনি সমিতিয়েহে চূড়ান্ত সিদ্ধান্ত ল'ব বুলি মন্তব্য কৰিছে সাংসদ ফণীভূষণ চৌধুৰীয়ে বি টি আৰু নাগৰিজুলি পৰিষদীয় সমষ্টিত ইউ পি পি এলৰ যোগদান সমাৰোহ ইউ পি পি এল দলত যোগদান কৰিছে যুৱ চামৰ লগতে 150%ৰো অধিক পুৰুষ মহিলাই নতুনকৈ দলত যোগদান কৰা সকলক দলীয় গামোচাৰে উষ্ম আদৰণি জনাই ইউ পি পি এল দলৰ তামোলপুৰৰ বিধায়ক জলেন দৈমাৰীয়ে বাক্সাত ৰাজ্য চৰকাৰে ৰূপায়ণ কৰা নিযুত মইনা আঁচনি প্ৰপত্ৰ বিতৰণ বাক্সা জিলাৰ আয়ুক্ত কাৰ্যালয়ত কেবিনেট মন্ত্ৰী উৰ্খাও গৌৰৱ ব্ৰহ্মাই 5 ছাত্ৰীক আনুষ্ঠানিকভাৱে নিযুত মইনা আঁচনি প্ৰপত্ৰ বিতৰণ কৰিছে ধেমাজি মহাবিদ্যালয়ৰ অধ্যক্ষ দীপক কুমাৰ নেওগৰ বিৰুদ্ধে প্ৰতিবাদত বহিল শিক্ষক গোট আৰু শিক্ষাৰ্থীসকল অধ্যক্ষগৰাকীয়ে চূড়ান্ত মইমতালেৰে মহাবিদ্যালয়খন পৰিচালনা কৰাৰ অভিযোগ তুলি বুধবাৰে মহাবিদ্যালয় চৌহদত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে প্ৰতিবাদকাৰীসকলে দক্ষিণ কামৰূপ ফুণ্টলীৰ এখন চিকিৎসালয়ত সুদীৰ্ঘ 12 বছৰে নাই চিকিৎসক নাৰ্ছ ভূতবাংলাত পৰিণত দুৰামাৰী মালবাৰী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰটো চৰকাৰৰ কোটিটকীয়া অভিলাষী আঁচনিৰে নিৰ্মাণ কৰা স্বাস্থ্যকেন্দ্ৰটো এতিয়া জহি খহি গৈছে দুৱাৰ খিৰিকী চিলিং দেৱাল আদি সপ্তদশ বিত্ত আয়োগৰ নতুন অধ্যক্ষ ৰাণা প্ৰতাপ কলিতাই ৰঙিয়া পৌৰসভাৰ বিভিন্ন কাম কাজসমূহ বুজ লৈছে লগতে ৰঙিয়া পৌৰসভাৰ অধীনত নিৰ্মাণ হৈ থকা ক্লক টাৱাৰ পদুমপুখুৰী উদ্যানকে ধৰি বিভিন্ন এলেকা পৰিদৰ্শন কৰে সপ্তদশ বিত্ত আয়োগৰ অধ্যক্ষগৰাকীয়ে ধেমাজিৰ বৰদৈ বাম চাহ মজদুৰ জনজাতি মধ্য ইংৰাজী বিদ্যালয় উন্নীত হ'ব চাহ বাগিচা আদৰ্শ বিদ্যালয়লৈ এই ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে বুধবাৰে বিধায়ক পুঁজিৰে নিৰ্মাণ কৰা বিদ্যালয়খনৰ নতুন শ্ৰেণী কোঠা উদ্বোধন কৰি এই ঘোষণা কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে নিবনুৱাক চৰম বহুৱালি ৰাজ্যৰ অটল অমৃত অভিযানত সাক্ষাৎকাৰ লৈ দুবছৰে নিদিলে ফলাফল ওলোটাই বিজ্ঞাপন দি বাতিল কৰিলে সমগ্ৰ প্ৰক্ৰিয়া সাক্ষাৎকাৰত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীৰ মাজত খোজ বাক্সাৰ শালবাৰী গৰৈমাৰী গাঁৱৰ পথৰ দুৰৱস্থা জৰাজীৰ্ণ পথছোৱা আজিলৈকে নহ'ল মেৰামতি ৰাইজৰ অভিযোগ নিৰ্বাচন আহিলে প্ৰতিশ্ৰুতিৰ বন্যা বোৱা জনপ্ৰতিনিধিয়ে নিৰ্বাচন শেষ হ'লে পাহৰি যায় ৰাইজক নগাঁৱৰ কঠীয়াতলীত শোকাবহ ঘটনা ই ৰিক্সাৰ বেটেৰী চাৰ্জ দিবলৈ গৈ বিদ্যুৎস্পৃষ্ট হৈ এগৰাকী মহিলাৰ মৃত্যু মৃত মহিলাগৰাকীৰ নাম হৈছে মুৰদাস মন কঠীয়াতলীৰ নাম্বৰ গাঁৱত সংঘটিত হৈছে এই শোকাবহ ঘটনাটো বোকাখাটৰ নাহৰজান তিনিআলিৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ দুৰ্ঘটনা এখন দ্ৰুতবেগী আল্ট্ৰাবাছে খুন্দিয়ালে স্কুটিত আহি থকা 2 ছাত্ৰী দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে অংকিতা তাঁতী জুলি কৰ্মকাৰ অষ্টমমানৰ ছাত্ৰী দুগৰাকীৰ লগতে স্কুটি চালক প্ৰাঞ্জিৎ কৰ্মকাৰো আহত তিনিওকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে
মুকলিয়াবোৰৰ সোনাৰী কামাখ্যা গাঁৱত বাঘ সন্ত্ৰাসৰ এমাহ উকলি যোৱাৰ পাছতো আজি পৰ্যন্ত বাঘ ধৰিবলৈ সক্ষম নহল বন বিভাগ সেয়েহে এবাৰ সোনাৰী কামাখ্যা গাঁৱৰ পাঁচফালৰ হাবিত বাঘ ধৰিবলৈ পিঞ্জৰা সংস্থাপন কৰিব বন বিভাগে সোনাৰী কামাখ্যা গাঁৱৰ চৰণীয়া পথাৰৰ কাষৰ হাবিত স্থাপন কৰা চেন্সৰ কেমেৰাত বাঘৰ গতিবিধি ধৰা পৰিলে সেই স্থানত সংস্থাপন কৰিব পিঞ্জৰা ইতিমধ্যে সোনাৰী উপখণ্ড বন বিভাগৰ কাৰ্যালয়লৈ অনা হৈছে পিঞ্জৰা অশোক সিংহালৰ গৃহ সমষ্টি ঢেকিয়াজুলিৰ পচাবস্তি গাঁৱৰ এটা পৰিয়ালৰ দুৰৱস্থা চৰকাৰী আঁচনিৰ পৰা বঞ্চিত টাৰজান গোৱালাৰ এই পৰিয়ালটোৱে উৰুখা পজাৰ মাজত দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে চৰকাৰী আঁচনিৰ নামত শৌচালয় আৰু বিনামূলীয়া চাউলৰ বাহিৰে নাপালে কোনো সা সুবিধা ৰঙীয়া ঝুলন যাত্ৰা মহোৎসৱক লৈ উখল মাখল পৰিৱেশ 13 আগষ্টৰ পৰা 7 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে শ্ৰী শ্ৰী ৰাধাকৃষ্ণ শতবাৰ্ষিকী ঝুলন যাত্ৰা আৰম্ভ হৈছে লোকে লোকাৰণ্য হৈ পৰিছে ঝুলন যাত্ৰা মহোৎসৱস্থলী আৰু এই ঝুলন যাত্ৰা মহোৎসৱ মুকলি কৰে ৰঙীয়াৰ বিধায়ক ভৱেশ কলিতাই কঠিয়াতলীৰ ভিন্ন ঠাইত ছানি ধৰিছে বিষাক্ত পাৰ্থিনিয়াম গছে শীঘ্ৰে বিষাক্ত অপতৃণ পাৰ্থিনিয়াম উদ্ভিদ ধ্বংস কৰিবলৈ ভূমি সংৰক্ষণ বিভাগ আৰু কৃষি বিভাগক দাবী জনাইছে সচেতন ৰাইজে হজাই বন্যহস্তীৰ জাকৰ বিলৈ একাংশই শিল দলিয়াই কপিলী নদী পাৰ কৰাই খেদিলে হাতীৰ এটা জাব বুধবাৰে পুৱা হোজাই ৰায়কটা ইছলামপুৰ কছাৰীবস্তি অঞ্চলত প্ৰৱেশ কৰিছিল হাতীৰ এটা জাকে ইয়াৰ পিছতে স্থানীয় একাংশ যুৱকে শিল দলিয়াই নদী পাৰ কৰাই বনাঞ্চললৈ খেদিলে হাতীৰ জাকটো ওদালগুৰি জাকৰ পৰা বিচ্ছিন্ন হাতী পোৱালিৰ বিলৈ জাকৰ পৰা বিচ্ছিন্ন হাতী পোৱালিটো এটা মেটেকা ভৰ্তি পুখুৰীত পৰিল পিছত বন বিভাগে হাতী পোৱালিটোক উদ্ধাৰ কৰিবলৈ সক্ষম হয় খেত্ৰীৰ ধূপগুৰিত বন্যহস্তীৰ তাণ্ডৱ খাদ্যৰ সন্ধানত অহা দুটাকৈ বন্যহস্তীয়ে খেত্ৰীৰ সমীপৰ ধূপগুৰিত চলাই উপদ্ৰৱ হাতীৰ ত্ৰাসৰ পৰা গতমতে প্ৰাণ ৰক্ষা কেইবাজনো লোকৰ মঙলবাৰে নিশা অহা প্ৰচণ্ড ধুমুহাত ভাগিল ঐতিহাসিক শ্ৰী শ্ৰী মায়ামৰা মদাৰখাট সত্ৰৰ দূৰত ধুমুহাত এজোপা প্ৰকাণ্ড গছ উভালি পৰি ভাঙি চুৰমাৰ হয় মদাৰখাটৰ অন্তৰ্গত ঐতিহাসিক মদাৰখাট সত্ৰৰ তোৰণৰ লগতে শৌচাগাৰ নিশা অহা প্ৰচণ্ড ধুমুহাৰ ফলত মৰাণৰ টিংখাং সমষ্টিৰ বহুকেইটা অঞ্চল বিস্তৰ ক্ষতি সাধন হৈছে ধুমুহাত ক্ষতিগ্ৰস্ত হোৱা লোকসকলৰ কাষত উপস্থিত হয় মন্ত্ৰী বিমল বৰা ধুমুহাত টিংখাং সমষ্টিৰ অন্তৰ্গত ধমন কচলু আঘুনিবাৰী ঘুটুংচিগা লেঙেৰী আদি অঞ্চল বিস্তৰ ক্ষতি সাধন হয় 14 আগষ্টৰ দিনটো নলবাৰী জিলা দিৱস পালন কৰা হৈছে 39 বছৰ পূৰ্বে 14 আগষ্টৰ দিনটোতেই নলবাৰী জিলাই লাভ কৰিছিল পূৰ্ণাংগ জিলাৰ মৰ্যাদা আৰু জিলা দিৱসৰ এই দিনটোতেই জিলা দিৱসৰ সৈতে সংগতি ৰাখি নলবাৰী জিলা পৰিবহণ বিষয়ৰ কাৰ্যালয়ৰ পৰা বাহিৰ কৰা হ'ল বাইক ৰেলী গহপুৰ ছয়দুৱাৰ উন্নয়ন খণ্ড স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি শিক্ষাৰ্থীসকলৰ মাজত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয় ছয়দুৱাৰ শিক্ষাখণ্ডৰ কেইবাখনো বিদ্যালয়ৰ 200+ শিক্ষাৰ্থীক একত্ৰিত কৰি চিত্ৰাংকন প্ৰতিযোগিতা খণ্ড উন্নয়ন বিভাগ কাৰ্যালয়ৰ চৌহদত অনুষ্ঠিত কৰা হয় দেশৰ 78তম স্বাধীনতা দিৱসক লৈ ৰাজ্যজুৰি কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ৰাজ্য ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ ৰহা আৰক্ষীয়েও আগন্তুক স্বাধীনতা দিৱসৰ যাতে কোনো ধৰণৰ কুটাঘাত সংঘটিত নহয় বা হ'ব নোৱাৰে তাৰ বাবে দিনে নিশাই সষ্টম হৈ আছে চৰাইদেউ জিলাতো স্বাধীনতা দিৱসক লৈ সষ্টম হৈ পৰিছে আৰক্ষী বৃহস্পতিবাৰে স্বাধীনতা দিৱসৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ চৰাইদেউ জিলাৰ সদৰ সোণাৰী নগৰ তথা বিভিন্ন ভিতৰুৱা ঠাইত আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে গোৱালপাৰাতো স্বাধীনতা দিৱসক লৈ ব্যাপক প্ৰস্তুতি বৃহস্পতিবাৰে স্বাধীনতা দিৱস উপলক্ষে গোৱালপাৰা চহৰৰ নতুন বজাৰত ভৰি পৰিছে বহু আকাৰৰ জাতীয় পতাকা লগতে হাতত মৰা বেল টুপি বেজ আদিকে ধৰি বিভিন্ন সামগ্ৰীৰে বজাৰসমূহ ভৰি পৰিছে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে গহপুৰৰ বিপণীসমূহত ভৰি পৰিছে ত্ৰিৰংগা পতাকা 3 ৰঙৰ বেজ মাৰ্ফলাৰ আদিও বিক্ৰী কৰা হৈছে বিপণীসমূহত বৃহস্পতিবাৰে ঘৰ কাৰ্যালয় বিদ্যালয় ৰাজহুৱা স্থানত উত্তোলন কৰা হ'ব জাতীয় পতাকা দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসত ওদালগুৰিত উগ্ৰপন্থী সংগঠনে কোনো ধৰণৰ কুটাঘাতমূলক কাৰ্যকলাপ কৰিব নোৱাৰে তাৰ বাবে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষীয়ে লগতে ভাৰত ভূটান আৰু অসম অৰুণাচল সীমান্তত নাকা চেকিং আৰু টহলদাৰী আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিছে দেশৰ স্বাধীনতা দিৱসক লৈ শিৱসাগৰতো কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা শিৱসাগৰ আৰক্ষীয়ে দিনে নিশাই চহৰলৈ প্ৰৱেশ কৰা মূল পথসমূহত চেকিং বহুৱাইছে কোনো উগ্ৰপন্থী সংগঠনে যাতে কুটাঘাতমূলক কাৰ্য কৰিব নোৱাৰে তাৰ বাবে যান বাহনসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰিছে আৰক্ষীয়ে সমাগত স্বাধীনতা দিৱসক লৈ গোৱালপাৰাৰ কৃষ্ণাই ভেলাখামাৰ গাঁৱত বৃদ্ধ দম্পতীৰ ব্যাপক প্ৰস্তুতি প্ৰতি বছৰৰ দৰে এইবাৰো মেৰাজুদ্দিন আহমেদ আৰু জেহেৰা বিবিয়ে স্বাধীনতা দিৱসৰ দিনটোৰ শ্বহীদ পুত্ৰক শ্ৰদ্ধাঞ্জলি জনায়
ভেলা খামার গাঁৱত বৃদ্ধ দম্পতি দ্বিতীয় পুত্ৰ শহীদ মহিবুল ইসলাম নামৰ সিআরপিএফ জোৱানজনে 2007ৰ 9 ফেব্ৰুৱাৰী দিনটোত উগ্ৰপন্থী বোমা বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল। নিৰ্বাচনৰ কৰ্তব্য সমাপন কৰি উভতি অহাৰ সময়তে উগ্ৰপন্থী বোমা বিস্ফোৰণত নিহত হৈছিল মহিবুল হোসেন। হর ঘর তিরঙ্গা কার্যসূচীর সঙ্গে সঙ্গতি রাখি চৰাইদেউত বিশেষ সাংস্কৃতিক অনুষ্ঠান কুনারী রাজহুয়া প্রেক্ষাগৃহত আয়োজন করা এই অনুষ্ঠানত স্বাধীনতা সংগ্রামের বীর বীরাঙ্গনা সকলক লৈ শ্রদ্ধাঞ্জলি আর জাতীয় পতাকার প্রতি সন্মান জানার উদ্দেশ্যে আয়োজন করা হয়। মঙ্গলদৈ দৰং জিলা বিজেপির উদ্যোগত উলিওয়া হয় তিরঙ্গা পদযাত্রা। এই পদযাত্রাত অংশগ্রহণ করে দৰং জিলা বিজেপি সভাপতি অমরেন্দ্র শর্মা, প্রাক্তন বিধায়ক গুরুজ্যোতি দাসের দৰং জিলা বিজেপির শতাধিক কার্যকর্তায় সমাগত স্বাধীনতা দিবস উপলক্ষে বাক্সার জালাঘাট চকত জাতীয় পতাকা ক্রয় করবলে উলাই আহিছে একাংশ লোক। জেলাখনের জালাঘাট চকর দোকানের বিপণীসমূহ বিভিন্ন আকারের জাতীয় পতাকা বিক্রি করেছে গ্রাহকসকলে। 78 সংখ্যক স্বাধীনতা দিবসের প্রাক্ষণত করিমগঞ্জে ভারত মাতা পূজা অনুষ্ঠিত করা হয়। বিগত 11 বছরে করিমগঞ্জের স্টেশন রোডত স্বাধীনতা দিবসের প্রাক্ষণত যুবকসকলে ভারত মাতার পূজা করে আহিছে। এই পূজাত করিমগঞ্জের সকল রাইজে অংশগ্রহণ করে। বৰপেটা হিন্দু জাগৰণ মঞ্চৰ উদ্যোগত অখণ্ড দিৱস পালন আৰু স্বাধীনতাৰ 78 বছৰৰ লগত সংগতি ৰাখি 78 মিটাৰ দৈৰ্ঘ্যৰ জাতীয় পতাকা লৈ বৰপেটা চহৰত হিন্দু জাগৰণ মঞ্চই এক সমদল বাহিৰ কৰে। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত দেৰগাঁৱত হৰ ঘৰ তিৰংগা কাৰ্যসূচী গ্ৰহণ কৰা হয়। প্ৰধানমন্ত্ৰীৰ আহ্বানক সঁহাৰি জনাই তিৰংগা পতাকা লৈ বাইক ৰেলীত অংশ ল'লে দেৰগাঁও লাচিত বৰফুকন পুলিচ একাডেমীৰ আৰক্ষী জোৱানসকলে। দেশের 78 সংখ্যক স্বাধীনতা দিবস উপলক্ষে ডিফুত স্বচ্ছ ভারত অভিযান চলোৱা হয়। প্রধানমন্ত্রী নরেন্দ্র মোদীর হর ঘর তিরঙ্গা কার্যসূচী অনুসরি বুধবারে পুয়া বিজেপি আর কার্বি আংনং ক্রীড়া সন্থার উদ্যোগত সদর চহরখনত এক সমদল বাহির করার স্বচ্ছ অভিযান চলোৱা হয়। ৰঙাপাৰা সমষ্টিত ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত উলিওৱা হয় এক বাইক ৰেলী। উক্ত বাইক ৰেলীত ৰঙাপাৰা সমষ্টিৰ বিধায়ক কৃষ্ণ কমল তাঁতীৰ অংশগ্ৰহণ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বান মৰ্মে হাৰ ঘৰ তিৰংগা কাৰ্যসূচী যুৱ মৰ্চাৰ কেইবা শতাধিক বিজেপি কৰ্মীৰ অংশগ্ৰহণ। ৰঙাপাৰা আৰক্ষী থানাৰ উদ্যোগত আৰু গাঁওৰক্ষী বাহিনীৰ সহযোগত এক বিশাল বাইক ৰেলী উলিওৱা হয়। হৰ ঘৰ তিৰংগা কাৰ্যসূচী উপলক্ষে উলিওৱা বাইক ৰেলীত আৰক্ষী থানাৰ বিষয়ববীয়াৰ লগতে ৰঙাপাৰা অঞ্চলৰ গাঁওৰক্ষী বাহিনীৰ সদস্যসকলে অংশগ্ৰহণ কৰে। মহানগরী শান্তিপুরত গো মাংস বিক্রির ঘটনা। হোটেলত কেগৰাকীমান মহিলাই মুকলিক বিক্রি করে আহিছে গো মাংস। হিন্দু পরিষদ বজরং দল ভরলু আরক্ষী অভিযান চলায় 16 কেজি কেঁচা গো মাংস উদ্ধার করে। হরঘর তিরঙ্গা কার্যসূচীর সঙ্গতি রাখি বুধবারে গোয়ালপাড়া পৌরসভায় এক তিরঙ্গা যাত্রা উলিয়ায়। গোয়ালপাড়া মহাবিদ্যালয় খেলপথারের জেলা বিজেপি কার্যালয়ে উলিওয়া এই শোভাযাত্রার শুভারম্ভ করে জেলা বিজেপির সভাপতি ভৃগু রঞ্জন রাভাই। দেশের স্বাধীনতা দিবস উদযাপনের সঙ্গতি রাখি সম্মিলিত বোকাখাটত হিতাধিকারীর মাজত সামগ্রী বিতরণ। গণশক্তি বোকাখাট খণ্ড গণশক্তির উদ্যোগত মিচিং জিরণি ভবনত কেবা শতাধিক লোকের মাজত এই সামগ্রীসমূহ বিতরণ করা হয়। আৰু 56th WBPF এছিয়ান বডিবিল্ডিং এণ্ড ফিজিক্স স্পৰ্টছ চেম্পিয়নশ্বিপত ভাৰতৰ সফলতা। এই প্ৰতিযোগিতাত ব্ৰঞ্জৰ পদক অৰ্জন কৰিলে গাড়ীগাঁৱৰ ৰাহুল শেখ নামৰ যুৱকজনে 6 আগষ্টৰ পৰা 12 আগষ্টলৈ ইণ্ডোনেছিয়াত অনুষ্ঠিত হৈছিল এই চেম্পিয়নশ্বিপ। বৃহস্পতিবাৰে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস। দেশজুৰি স্বাধীনতা দিৱসৰ প্ৰস্তুতি। দেশৰ ভিন্ন প্ৰান্তত দেখা গৈছে তিৰংগা ৰেলী। শ্ৰীনগৰত চিআৰপিএফ জোৱানে উলিয়ালে হৰ ঘৰ তিৰংগা ৱাকাথন। লাডাখৰ লেহত সেনা জোৱানে ভাগ লৈছে দীঘলীয়া তিৰংগা ৰেলীত। বৃহস্পতিবাৰে দেশজুৰি পালন কৰা হ'ব 78 সংখ্যক স্বাধীনতা দিৱস। ভাৰতৰ স্বাধীনতা দিৱস উপলক্ষে বুধবাৰে পুৱা ভাৰতীয় সেনাৰ জোৱানসকলে কৰ্ণেল ৰিনছেনৰ স্মৃতিসৌধৰ পৰা লাডাখৰ লেহৰ হল অৱ ফেমলৈ তিৰংগা যাত্ৰা অনুষ্ঠিত কৰে। হায়দৰাবাদতো স্বাধীনতা দিৱসৰ প্ৰাক্ষণত হৰ ঘৰ তিৰংগা উপলক্ষে চিআৰপিএফ জোৱানে এক বাইক ৰেলী উলিয়ায়। বুধবাৰে পুৱা চন্দ্ৰযান গোটৰ পেৰেড গ্ৰাউণ্ডৰ পৰা হায়দৰাবাদৰ চাৰমিনাৰলৈ বাইক ৰেলী কৰি হৰ ঘৰ তিৰংগা কাৰ্যসূচীত অংশগ্ৰহণ কৰে। জম্মু কাশ্মীৰ ডোডা জিলাৰ আছাৰা থকা বহু ঘটনা। সন্ত্ৰাসবাদীৰ গুলীত শ্বহীদ এগৰাকী সেনা বিষয়া, এগৰাকী অসামৰিক লোকো গুৰুতৰভাৱে আহত হৈছে। সন্ত্ৰাসবাদীৰ বিৰুদ্ধে সেনাই চলোৱা অভিযানত সংঘটিত হৈছে এই ঘটনা। সন্ত্ৰাসবাদীৰ দলটোত আছিল 4 জন সদস্য। ঘটনাস্থলীত আমেৰিকাত নিৰ্মিত M4 এছল্ট ৰাইফল জব্দ কৰা হৈছে। ইয়াৰে সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো। নমস্কাৰ।